আমাৰ এইটো ৱাকাথনটো চুকাফা মাল্টি স্পেচিয়েলিটি হস্পিটেলৰ পিনৰ পৰা আয়োজন কৰা গৈছে। আপুনি দেখিছে বিভিন্ন ৰকমৰ সংস্থা জড়িত আমাৰ লগত। আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পিনৰ পৰা ডি চি চাহাবো আহিব, এছ পি চাহাব আছে অলৰেডি, আৰু চবৰে এইটোৱেই আমাৰ ৰিজন যে আৰ্লি ডায়েগনচিছ আৰু এৱেৰনেছ ক্ৰিয়েট কৰা। আজি এই ৱাকাথনৰ ধৰক যিমান সংস্থা আছে চবৰে হাতে হাতে প্লেকাৰ্ড আছে, চবতে এটা এটা মেছেজিং কৰা আছে, মানুহে যাতে এইখিনি পঢ়ে, মানুহে যাতে আমাক ফ'ল' কৰে আৰু আমাৰ ওচৰলৈ ডক্টৰৰ ওচৰলৈ যিমান পাৰে সোনকালে আহে যাতে ডায়েগনচিছটো সোনকালে কৰা যায়। আমাৰ যিখিনি বিভিন্ন ধৰক আপডেটেড টেকন'লজি চুকাফা হস্পিটেলত দিয়া গৈছে, মেম'গ্ৰাম আছে, আপোনাৰ ডায়েগনষ্টিক টুলছ কিছুমান আছে, সেইখিনি চব জনতা আমাৰ কমিউনিটিৰ কাৰণেই কৰা গৈছে যাতে মানুহখিনিয়ে এই বেনিফিটখিনি যাতে ল'ব পাৰে। আৰু এইটো দিয়ে আমি শেষ নকৰোঁ, ইয়াৰ আগলৈও বহুত আমাৰ এনেকুৱা প্ৰগ্ৰাম হ'ব য'ত আমি এৱেৰনেছটো স্প্ৰেড কৰি থাকিম, কি বস্তু হ'লে কেনেকৈ মানুহে ধৰিব পাৰে ঘৰতে সোনকালে, স্পেচিয়েলি ধৰক মাইকী মানুহখিনি যিখিনি আপোনাৰ সমাজৰ কিছুমান বস্তু থাকে যেনেকৈ ধৰক পটকৈ ডক্টৰৰ ওচৰলৈ নাহে, আমি বিচাৰোঁ যে নিজে সেইখিনি বস্তু ডায়েগনচিছ কৰিব পাৰে, কি চিন হৈছে, বডিত কি চেঞ্জ হৈছে এইখিনি নিজে ধৰিব পাৰে, আমাৰ ডক্টৰলৈ আহিব পাৰে আৰু ডায়েগনচিছ কৰিব পাৰে। আপোনালোকৰ মুখত অনুৰোধ থাকিলে যে আপোনালোকে যিমান পাৰে মেছেজটো স্প্ৰেড কৰে। হস্পিটেলৰ সমূহ কৰ্মচাৰীৰ লগতে কৰ্তৃপক্ষ শিৱসাগৰ দৌল প্ৰাংগণত একত্ৰিত হৈছোঁ। কেঞ্চাৰ মুক্ত এখন দেশ গঢ়িবৰ কাৰণে আমি চুকাফা হস্পিটেলে কণ্ট্ৰিবিউট কৰিব বিচাৰিছোঁ। কেঞ্চাৰৰ মূল কাৰক হিচাপে আমাৰ ইয়াত দেখা যায় ধপাত, তামোল, আৰু আমি আজি আমাৰ এই ৱাকাথনৰ জৰিয়তে শিৱসাগৰবাসী ৰাইজক এইটোৱে সজাগ কৰিব বিচাৰিছোঁ যে ধপাত, তামোল এইবোৰ বৰ্জন কৰক, এইখিনিয়ে আমাৰ কেঞ্চাৰৰ এটা কাৰক হিচাপে থাকে। লগতে কেঞ্চাৰটো হৈছে এনেকুৱা এটা ৰোগ যিটো যদি আমি আগতীয়াকৈ ডিটেক্ট কৰিব পাৰোঁ তেতিয়া আমি বহুতখিনিলৈকে স্বাস্থ্যৰ ক্ষেত্ৰত নিজক বচাব পাৰোঁ, নিজৰ লগতে নিজৰ পৰিয়ালক বচাব পাৰোঁ। আৰু সেইটো আমাৰ হস্পিটেলতো তেনেকুৱা ডিটেক্ট কৰিব পৰা আজিকালি যেনেকৈ মেম'গ্ৰাম আছে, ছ'ন'গ্ৰাফি আছে, বিশেষকৈ মহিলাসকলৰ কাৰণে ব্ৰেষ্ট কেঞ্চাৰৰ যিখিনি অসুবিধা হয় সেইখিনি আৰ্লি ডিটেক্ট কৰিবলৈ আমাৰ ওচৰত মেম'গ্ৰাম আছে। তো মই সকলো ৰাইজকে এবাৰ জনাম যে আহক আপোনালোকে বছৰি অন্ততঃ এবাৰ নিজৰ স্বাস্থ্য পৰীক্ষা কৰক, মহিলাসকলে আগবাঢ়ি আহি নিজৰ ব্ৰেষ্ট কেঞ্চাৰৰ কাৰণে স্ক্ৰিনিং কৰক, মেম'গ্ৰাম কৰক আৰু কেঞ্চাৰৰ পৰা মুক্ত লাভ কৰক। ধন্যবাদ।